এইকেইটা মাছ গৰৈ মাছ মানে একদম মেইন ব্লগাৰ এগৰাকী নমস্কাৰ সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই মই উঠাই দি দিম আকৌ এনেকৈ মানে মাছ পুৰিছোঁ হেৰি ঠাণ্ডা বতৰ যে মাছ পুৰি পিনি খাইছোঁ মাছৰ জোল বনাইছোঁ দাইল বনাইছোঁ লাই ভাজি আৰু আজি বহুত ঠাণ্ডা পৰিছে আপোনালোক কেনে আছে এইকেইটা মাছ গৰৈ মাছ মানে একদম মেইন ব্লগাৰ এগৰাকী কেনে আছে সকলো আৰু সকলোকে মেৰি ক্ৰিছমাছ সকলো ভালে থাকক সুস্থ থাকক আমি এতিয়া আজি বতৰটো যিহেতু বহুত ঠাণ্ডা সেইকাৰণে আমি এতিয়া কি কৰিছোঁ জুই ফুৱাই আছোঁ আৰু জুই ফুৱাৰ লগতে গৰৈ মাছো পুৰি আছোঁ মানে পাপা বজাৰ গৈছিল আৰু মাছ পালে লোকেল মাছ লৈ আহিছে সেয়া পুৰি আছোঁ আৰু আজি সঁচাকৈ বতৰ বহুত ঠাণ্ডা আপোনালোকৰ এইফালে কেনেকুৱা কমেণ্টত জনাব আৰু এইফালে মায়ে ভাইটিৰ লগত চিঞৰি কথা পাতি আছে জুই ফুৱাওঁতে ফুৱাওঁতে এইফালে পাপাও পাই গ'লহি বজাৰৰ পৰা বজাৰলৈ গৈছিলে এয়া পালেহি পাপা আৰু এইফালে মায়ে মোবাইল চাই আছে আজি চাওকচোন বতৰটো কিমান ঠাণ্ডা কিন্তু মানে বতৰ আজি একো ৰ'দ চ'দ নাই পূৰা ঠাণ্ডা পেলাইছে আৰু এইফালে জুই ফুৱাই আছে এয়া জুই জ্বলি আছে এয়া নিধি পঢ়ি আছে আৰু এয়া মই জুই ফুৱাই আছে মাৰ লগত এইফালে পাপা আৰু এইফালে গৰৈ মাছ পুৰি আছোঁ মানে আজি পিটিকা হ'ব মাছৰ পিটিকা কাৰ কাৰ ফেভৰেট কমেণ্টত জনাবচোন মোৰ কিন্তু বহুত ফেভৰেট হয় আৰু সেয়াই আৰু আজি ভাত আৰু গৰম ভাত আৰু পিটিকাৰ কম্বিনেশ্যনে বেলেগ নহয় জানো এইফালে মা মোবাইল চাই চাই জুই ফুৱাই আছে এইফালে নিধি আৰু আজি নিধিয়ে কি কৰি আছে চাওক ধুনুকৈ পঢ়ি আছে কি লিখিছা বিটো লিখি দেখাই দিয়াচোন এইটো লিখি দা বি লিখি দিয়াচোন অঁ লিখা কেইটা দিলে তোক পাপাই ভেৰি গুড এইটো বি দেই পঢ়া হাই গাইজ আপোনালোকক এতিয়া আকৌ লগ পাইছোঁ কাৰণ বহুত দেৰি মূৰত এতিয়া ৰাতি হ'ল মানে 7টা বাজিলে এতিয়া আৰু অথনি ভাত পানী খাই মই ভিডিঅ' নকৰিলোৱেই কি হ'ল মানে আজি ইমান ঠাণ্ডা পৰিছে আৰু তাতে ভাত পানী খাই মেলি আজৰি হওঁতে আমাৰ 3টামানে বাজি গ'ল তাৰপিছতে পটককৈ আলহীও আহি গ'ল সেই তাকে কৰোঁতে দেৰি হৈ গ'ল ভাত পানী খাওঁতে আৰু তাৰপিছত আলহী আহিলে জানেই অকণমান ইটো সিটো কৰোঁতে ভাগৰে লাগিয়ে যায় সেইকাৰণে আমি সকলো অকণমান শুই ল'লোঁ মানে জিৰাই ল'লোঁ তাকে সাৰ পাই দেখিছোঁ আন্ধাৰে হ'ল মানে 6:30 বাজি গ'ল আৰু সেই এতিয়া উঠি মেলি ফ্ৰেছ হৈ এতিয়া ভাবিছোঁ যিহেতু ঠাণ্ডাও আৰু আবেলি মানে কি হয় চাহ কাপটো সকলোৰে খাবলৈ মন যায় সেইকাৰণে ভাবিলোঁ এতিয়া চাহকে বনাই লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ দেই আৰু এইফালে এতিয়া মই লৈছোঁ গাখীৰখিনি চাকি লওঁ এইখিনি গাখীৰ দিলেহি আমাৰ কাঞ্চা দাদাই আৰু এয়া ৰাতিপুৱা দিছিলে গাখীৰ অকণমান আছেই মানে আমাক 2 টাইম দিয়েহি আধা লিটাৰকৈ 2বাৰ দিয়েহি ৰাতিপুৱা এবাৰ দিয়েহি তাৰপিছত সন্ধিয়া এবাৰ দিয়েহি সেয়া এতিয়া দিলেহি আৰু এয়া ইয়াতেই দি দিওঁ যিহেতু ইয়াত অকণমান আছেই ৰাতিপুৱা গাখীৰ চ' এতিয়া মই গাখীৰখিনি চাকি লওঁ আৰু এয়া মোৰ চাহ ৰেডি হৈ গ'ল খাই লওঁ তেতিয়াহ'লে চাহৰ লগত তেনেকৈ বিশেষ একো নাই এয়া বিস্কুট লৈছোঁ স্পাইচি বিস্কুটটো আৰু এয়া একাপ লাল চাহ
খাই লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ এয়া এতিয়া চাহ তাহ খাই মেলি আজৰি হ'লোঁ ভাবিছোঁ এতিয়া অকণমান নিধিক পঢ়াই লওঁ কাৰণ জানেই আৰু তাইৰ লগত যদি লাগি নাথাকোঁ নহয় তাইৰো পঢ়িবলৈ মন নকৰে সেয়ে অকণমান দেখুৱাই লওঁ তাইক তাৰপিছত মাৰ লগত ভাতত অকণমান সহায় কৰি দিমগৈ মাকো সেয়া তেতিয়াহ'লে তাইক পঢ়াই লওঁ আপোনালোকক মই আকৌ লগ পাই আছোঁ এতিয়া এইক অকণমান পঢ়াই লওঁ কি কৰিব লাগিব এতিয়া অঁ লিখা ঠিক আছে তেতিয়াহ'লে এইক পঢ়াই লওঁ তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ দেই কি হয় এইটো কি হয় গুড আৰু এইফালে দেখিছে মই এডাল এছাৰি লৈ থাকোঁ এছাৰিডাল কেলৈ লৈ থাকোঁ কেলৈ মাৰোঁ মই কেলৈ অঁ তাইক মানে এইডাল ভয় খুৱাবৰ কাৰণে মই লৈ থাকোঁ তাইক এডাল এনেকৈ যদি এছাৰিডালে ভয় খুৱাওঁ নহয় তাই তেতিয়া লিখে এয়া দেখিছেনে নহ'লে তাই লিখিবলৈ অকণো মন নকৰে এতিয়া লিখিবা নাই অঁ লিখা লিখা ভেৰি গুড ভেৰি গুড ভেৰি গুড চাওঁ ভেৰি গুড হয় নাই এই দাঁতটো কি হ'ল পকিলে দাঁতো পকি নেকি অঁ চাওঁ পকা দাঁতটো কেনেকৈ পকিলে কালি তোমাৰ লগত হৈছিলোঁ পকি গ'ল অঁ এইখিনি নাহকা অঁ তাই মানে এই দাঁতটো খাৰে খাইছে আচলতে সৰু হৈ আছে ন এতিয়া দাঁত খাই পেলাই এতিয়া এনেও সৰিবই সিহঁতৰ দাঁতবোৰ তাই মানে কি হৈছে সেইটোক মানে তাই পকিলে বুলি কয় হালধীয়া নিচিনা হৈ আছে যে মানে সেইটো তাই পকিলে বুলি ভাবে কোনোবা যদি সুধে তোমাৰ দাঁতটো কি হ'ল পকিলে বুলি কয় এয়া মা আহি গ'ল ভিতৰলৈ জুই ফুৱাই মানে পাকঘৰত লাগিবলৈ আহিলে এতিয়া 8টা বাজিলে যিহেতু অঁ মা কি বনাবা আজি যি ঔটেঙা মাছ আলু মাছৰ জোল অঁ খাবি নাই হে খাবি নাই আৰু এয়া ৰাতিৰ আহাৰৰ বাবে এতিয়া মই বনাই আছোঁ মাছৰ অকণমান পেটু বেঙেনাৰ লগত বনাইছোঁ ৰেচিপি নিদিলোঁ আৰু কিনো ৰেচিপি দিম আৰু এইফালে মায়ে বনাব লৈছে সৰু মাছ ফ্ৰাই এয়া ফুটিব বুলি এনেকৈ মানে ঢাকি দিয়া হয় আৰু এইফালে মাছৰ জোল বনাব ডাঙৰ মাছৰ এয়া নিমখ হালধি সানি থোৱা আছে জোল বনাব টাইমটো কি বিগ বছ চাবলৈহে টাইমটো চাইছোঁ মায়ে মানে বিগ বছ মিছ নকৰে মা বিগ বছৰ বিষয়ে অকণমান কৈ দিয়াচোন কোন ফেভৰেট হয় তোমাৰ প্ৰিয়ংকা অংকিতটোতো আজি গ'লগৈ আৰু প্ৰিয়ংকা অংকিত তাৰপিছত টিনা ভাল লাগে আৰু মোৰো টিনা আৰু প্ৰিয়ংকা ফেভৰেট হয় অংকিতো ফেভৰেট আছিল কিন্তু সেইটো আজি নমিনেট হৈ গ'লগৈ আৰু ঘৰলৈ বেঘৰ হৈ গ'ল কিন্তু নিমৃতক মাছ এডোখৰ খাই লৈছোঁ নিমৃতক কিন্তু একেবাৰে দেখিব নোৱাৰোঁ আৰু আৰ্চনাক মানে মই কাণতলীয়া চৰ দিবলৈ মন লগনীয়া যায় হয় অৰ্চনা হা অৰ্চনা লগনীয়া আৰু সেইটোতো ৰিয়েলিটি শ্ব' হয় আৰু আমিতো মাৰিম বুলিলে মাৰিব নোৱাৰোঁ ইফালে আমাৰ মাছ হৈ আছে ভাত খাম আৰু লাহেকৈ এয়া খানাও বনাই আছোঁ মাজে মাজে বিগ বছো চাই আহিছোঁ আৰু ইফালে মাছ ফ্ৰাই হৈ গ'ল ইয়াত পিছ ফ্ৰাই কৰি আছে এইটো কি ৰেচিপি বনাবা আজি হা আলুটো পিটিকি আছে আলু ঔটেঙা মাছ দি জোল বনাম আজি ৱাও ফেভৰেট টেঙা শাক আৰু এইখিনি অকণ ভাঙি ল'ব লাগে আৰু এয়া ঔটেঙা বইল হৈ আছে আৰু এয়া এতিয়া কেৰাহীত মাছ ফ্ৰাই কৰা কেৰাহীখনতে বনাম এতিয়া যিহেতু মানে মায়ে বনাব আৰু তাৰপাছত তেলটো কমি যোৱাৰ কাৰণে অকণমান তেল দি ল'লে আৰু এইফালে এতিয়া দিব শুকান জলকীয়া এই শুকান জলকীয়াটো আপোনালোকে যদি জ্বলা বেছি খায় বেছিকৈ দিব কম খালে কমকৈ দিব যদি নেখায় নিদিলেও হ'ব নমা তাৰপিছত পাঁচফোৰণ দিছে সোৱাদৰ কাৰণে আৰু জ্বলাৰ কাৰণে আচলতে তাৰপিছত দিব ইয়াত এতিয়া হালধি
তাৰপিছত ইয়াত এড কৰা হ'ব আলু আৰু মা হাতৰ আঞ্জা মোৰতো সদায় প্ৰিয় আচলতে মোৰ বুলিয়েই নহয় চব সন্তানৰে মাকৰ হাতৰ আঞ্জা প্ৰিয় আচলতে এয়া বইল কৰা পানীটো দি দিছা ন ঔটেঙা আৰু আলু য'ত বইল কৰিছিলে মানে সেই পানীখিনি ইয়াত দি দিছে এয়া এতিয়া এইখিনি উতল আহে মানে আকৌ এবাৰ পটককৈ বিগ বছটো চাই আহোঁগৈ আৰু এইফালে আমি এতিয়া বিগ বছ চাই আছোঁ সকলো বহি পেলাই আচলতে বিগ বছ সকলোৰে ফেভৰেট হয় দেই আমাৰ ঘৰত মানে ভাল লাগে চাই পেলাই এয়া নিধিও চাই আছে মোৰ লগতে মই আৰু নিধি এনেকৈ বহি চাই আছোঁ আমাৰ উতল আহি গ'ল আৰু ইয়াত মায়ে এতিয়া মাছখিনি দি দিছে খাবলৈ বিৰাট টেষ্টি হ'ব যেন পাইছোঁ দেই এনেওতো এইটো শাক মোৰ ফেভৰেট হয় মানে মোৰ দেখি পেলাই এতিয়া ভাত খাওঁ খাওঁ লাগিয়ে গৈছে খাই দিম আৰু ন ভাতটো এয়া মাছ এইফালে মেকুৰী চিঞৰি আছে দেখিছেনে কি হ'ল ভাত খাবি ফুচু বাহিৰলৈ যাবি নেকি অঁ তাইক বাহিৰলৈ যাব লাগে ন মা অঁ যোৱা যোৱা তাই মানে পেচাব ভাত দিবি বুলি আহিছে তই ভাত নাই হোৱা ৰ'বা দিম ৰ'বা দিম দে বেয়াও লাগে ন প্লেটৰ ওচৰত গৈছে তাই প্লেটখন এখন আৰু এয়া চাওক মাৰ লগত কেনেকৈ লাগি থাকে ভাত দিব মানে সিহঁতৰ ভাত খাব টাইম হৈছে যে এতিয়া মাছ বনাওঁ আকৌ মাছ বনাওঁ দেই মাছ বনাম এতিয়া চুনু আৰু ফুচু খাব ফুচু চুনু আৰু ফুচু মাম খাবি ফুচু খাব এয়া আমাৰ ফুচু দেই আমাৰ ঘৰৰ এগৰাকী সদস্য এতিয়া মাছ বনাই দিম কোনে খাব চুনু খাব আৰু এয়া অকণমান এতিয়া টেষ্ট কৰোঁ বুলি লৈছোঁ মজা বহুত টেষ্টি হৈছে আৰু ইয়াত এতিয়া ধনিয়া এড কৰিবলৈ আছেই আপোনালোকেও এনেকৈ খাই চাবচোন সঁচাকৈ বিৰাট টেষ্টি হৈছে মাছৰ টেঙা আঞ্জা যিসকলে মানে খোৱা নাই এনেকৈ খাই চাব এবাৰ সঁচাকৈ বহুত টেষ্টি হৈছে আৰু ভাতটো খাই লওঁ এতিয়া আৰু এয়া চাওকচোন মই কিবা এটা খালে নিধিও মানে একদম দৌৰি আহিব বা বুলি তাইকো দিছোঁ অকণমান চাওঁ কেনেকুৱা লাগিছে টেষ্টি নে কিমান টেষ্টি এইটো ভাল হৈ গ'ল এইফালে শাক উতলি আছে এতিয়া আৰু আজিৰ ভিডিঅ'টো ভাবিছোঁ ইয়াতে শেষ কৰোঁ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো কাৰণ আপোনালোকেও চাই আমনি পাব নহয় জানো আৰু আমিও এতিয়া ভাত পানী খাই লওঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মই ভিডিঅ' কৰোঁতে বহুতখিনি ভুল হ'ব পাৰে যদি আপোনালোকে ভাবে যে এইটো ভুল হৈছে বা কিবা তেন্তে মোক কমেণ্টত জনাব মই বেয়া নাপাওঁ কাৰণ আপোনালোকে আঙুলিয়াই দিলেহে আমি ভুলবোৰ শুধৰাই ল'ব পাৰিম নহয় জানো চ' সেয়াই আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ তেন্তে আজিলৈ গুড বাই সকলোকে সকলো ভালে থাকিব আৰু কৈ দিয়া আজিলৈ বাই বাই কৈ দিয়া তেন্তে এতিয়া ভাত খাই লওঁ বাই বাই আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে কিন্তু কৰিব দেই কাৰণ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পালেহে আমি আগবাঢ়ি যাব পাৰিম নহয় জানো চ' সেইকাৰণে ছাবস্ক্ৰাইব কৰি দিব বাই বাই ফ্লাইং কিছ এটা দি দিয়া অ'কে বাই বাই